নমস্কাৰ আপুনি চাই আছে দ্য টিনেজ কনভার্সেশন এণ্ড আই অন অ্যাডোলেসেন্ট হেলথ। আমি শিশুসকলৰ কিশোৰ কিশোৰীসকলৰ তেওঁলোকৰ কিছু কথা পাতি আছোঁ। তেওঁলোকৰ বহু কৌতূহলী থাকে আচলতে উঠি অহা এই কণকণ মানীসকল, আৰু তেওঁলোকৰ মনত কেতিয়াবা নহয় কেতিয়াবা প্ৰতিটো মুহূৰ্ততে কিবা নহয় কিবা এটা হয়তো তেওঁলোকৰ ক্ৰিয়া কৰি থাকে যে এইটোনো কেনেকৈ এইটোনো কেনেকৈ। যেতিয়া কথাবোৰ যৌন সম্পৰ্ক যৌন বিষয়বোৰ আহি পৰে তেতিয়া হয়তো তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত সুধিবলৈও দ্বিধা কৰে, বা কেতিয়াবা হয়তো মুকলিকৈ নকয়ো কাক সুধিব, তেনেকুৱা কথাবোৰ আহি পৰে য'ত এটা এটা সম্ভাৱনা থাকে, এটা চান্স থাকে যে তেওঁলোক ক'ৰবাত নহয় ক'ৰবাত বিপথে পৰিচালিত হ'ব পাৰে। সকলো একেধৰণৰ নহয়, কিন্তু ক'ৰবাত নহয় ক'ৰবাত এটা প্ৰভাৱ পৰিব পাৰে। সেই প্ৰভাৱখিনি আমি সহজ কি ধৰণে কৰি পেলাব পাৰোঁ, সেই প্ৰভাৱটো আমি নেতিবাচকৰ পৰা কিছু যাতে পিতৃ মাতৃয়ে সহজ কৰি তোলাই তেওঁলোকৰ আগলৈ কাম দিয়াকৈ বা তেওঁলোক সুৰক্ষিত হৈ থকালৈ, সেই সেই বিষয়বোৰ আমি উত্থাপন কৰি আছোঁ। নিৰ্মল ডেকা চাওক, আমি আপুনি বহুখিনি কথা কৈছে, ৰাইট ফ্ৰম টিচাৰ্ছৰ এডুকেশ্যন, টিচাৰ্ছৰ ট্ৰেইনিঙৰ পৰা কি ধৰণে আপোনালোকে কেচেছবোৰ দেখে, কিন্তু সামগ্ৰিকৰূপে এতিয়া চাওক আমি যিখিনি কথাবোৰ পাতি আছোঁ, এতিয়া কোভিডে বহুখিনি সলনি কৰি দিলে, অনলাইন ক্লাছ আহি গ'ল, পৰিৱেশবোৰ বেলেগ হৈ গ'ল। এতিয়া আমি হয়তো আগৰ সেই যিটো আমি কিছু বিৰতিৰ পূৰ্বে কথা ভাবিছিলোঁ, ৰেচপেক্টটো আগতে টিচাৰৰ প্ৰতি বেলেগ ধৰণৰ আছিল, এতিয়া বেলেগ ধৰণৰ হৈছে। এতিয়া আমি সেইলৈ আৰু ঘূৰাই অনাটো বহুত আমাৰ হাতৰ পৰা হয়তো ওলাই গৈছে ক'ৰবাত, কিন্তু এতিয়া কি কৰাটো উচিত বুলি ভাবে যদি খুব চমুকৈ কয়, এতিয়া কি কৰাটো উচিত? মানে যিখিনি আমাৰ বিশেষকৈ অনলাইন ক্লাছেছ বৰ্তমান চলি আছে, এতিয়া কোভিড চিটুৱেশ্যনটো কনচিডাৰ কৰিতো এইখিনি কৰিবই লাগিব, কিন্তু সেইখিনিৰ ওপৰত যিটো মনিটৰিং সেইটো সবতছে ডাঙৰ মানে দৰকাৰী কথা। নিজৰ মাক দেউতাকৰ বা নিজৰ ঘৰৰ পৰিয়ালৰ মানুহখিনিৰ সেইটো মানে খুবেই দৰকাৰ। আৰু যদি কোনোবা ডেস্কটপ বা লেপটপ আমি মানে চাইল্ডলাইনৰ পৰা যেতিয়া প্ৰগ্ৰেমবোৰ কৰোঁ মানে কমিউনিটিত বা পেৰেণ্টছৰ লগত, আমি কওঁ যে ডেস্কটপ বা লেপটপটো বা মোবাইলটো যেতিয়া ইউজ কৰে, বস্তুটো যাতে স্ক্ৰীণখন আপোনালোকৰ ফালে ভিজিবল হৈ থাকে, যাতে আপুনি ধৰক পাকঘৰৰ ফালে গৈ থাকোঁতে এবাৰ চকুটো দি যাব পাৰিছে। কিন্তু বহু মাতৃ-পিতৃ এনেকুৱাও আছে প্ৰথমবাৰ এই এণ্ড্ৰইড ফোনটো ইউজ কৰিবলৈ শিকিছে এই পেণ্ডামিকৰ সময়ছোৱাত। সেইটোৱেই মই আপোনাক একদম ফাৰ্ষ্ট কনভাৰ্চনৰ কথা কৈছিলোঁ যে এনেকুৱা কিছুমান পৰিয়াল আছে যাৰ নেকি মাক দেউতাকে এণ্ড্ৰইড ফোন ইউজ কৰিবই নাজানে, সিহঁতক চাগে নিজৰ ল'ৰা ছোৱালীয়ে শিকায়, তো মাক দেউতাকক সিহঁতে বুৰ্বক বনাই থৈ দিয়ে, আমিনো কি চাই আছোঁ গমেই নাপায়। তো তেনেকুৱা ক্ষেত্ৰত আপোনাৰ স্কুলখনত বহুতখিনি কথা আহি পৰে, বা এণ্ড্ৰইড ফোনটোত কেনেকুৱা ধৰণৰ এপছ ইনষ্টল হৈ আছে। এতিয়া মই ভাবোঁ যে স্কুল গোয়িং বাচ্চা এটাৰ কাৰণে ইনষ্টা বা ফেচবুক মই নকওঁ যে নালাগে, কিন্তু সেইটো কিমান প্ৰয়োজনীয় সেই বস্তুটো পেৰেণ্টছে বা অনলাইন ক্লাছেছ য'ত চলি আছে সেই বস্তুটো আমি কেতিয়া ভাবিব লাগিব, কাৰণ তেওঁলোকৰ এটা সৰু ঘটনাই বা এটা সৰু ভুলে সেই শিশুটোৰ গোটেই ভৱিষ্যতটো এটা অন্ধকাৰলৈ পঠাই দিব পাৰে। গতিকে এই ক্ষেত্ৰত আমি বিশেষকৈ পেৰেণ্টছৰ খুব এটা ডাঙৰ ৰোল আছে, স্কুলত ডেফিনেটলি আছে, কাৰণ বাচ্চা এটা মেক্সিমাম টাইম হয় ঘৰত থাকিব নহয় স্কুলত থাকিব, ফ্ৰেণ্ড চাৰ্কলৰ লগত খেলিব যাব পৰা পৰিৱেশ এতিয়া অলপ অলপ ঘূৰি আহিছে যদিও লাষ্ট টু ইয়াৰ্ছটো একেবাৰে নাছিল বুলিয়ে ক'ব পাৰি। গতিকে মানে বিশেষকৈ মনিটৰিংটো খুব দৰকাৰ, আৰু ল'ৰা ছোৱালীক এটা স্কোপ দিব লাগে, পৰিৱেশ দিব লাগে যাতে সিহঁতে খুলি কিনে কথাখিনি পাতিব পাৰে, কাৰণ আমি যদি এটা ভয়ভীত খুৱাই বাচ্চাটোক ৰাখি থৈ দিওঁ তেতিয়াহ'লে সিহঁতে কেতিয়াও মাকৰ ওচৰত বা দেউতাকৰ ওচৰত আহি কিনে কিবা এটা নজনা বস্তু সুধিবলৈ সিহঁতে আগ্ৰহ প্ৰকাশ নকৰিব, সিহঁতে আন এজন মানুহৰ ওচৰত যাব যিজনে নেকি মিছগাইড কৰিব পাৰে, যাৰ ফলত সেই বাচ্চাটো আৰু গোটেই ফেমিলিটোৱে চাফাৰ কৰিব পাৰে। মনিকা গোস্বামী কি কয়, আমাৰ হাতত এতিয়া ঘৰুৱা পৰিৱেশ আৰু যৌন শিক্ষাৰ কথা বুলি ক'লে তাৰ আগতে আমি এতিয়া আমাৰ অসমত নাই খুলিব লগা খুব দৰকাৰী হৈ গৈছে সেইটো পষ্ট মেৰেজ আৰু প্ৰি মেৰেজ। যেতিয়া এজন ল'ৰা এটা ছোৱালীয়ে যেতিয়া বিয়া কৰাব তাৰ আগতে তেওঁলোকক এটা মানে গাইডলাইন আৰু ট্ৰেইনিং খুব দৰকাৰ, আৰু যেতিয়া তেওঁলোকে বেবি কনচিভত যাব তাৰপিছত কনচিকুৱেঞ্চবিলাক কেনেকুৱা হ'ব লাগে তাৰে এটা কাউন্সিলিং ছেশ্যন, ইয়াতে কাউন্সিলিং এটা চেল খুলিব লাগে য'ত তেওঁলোকক এডুকেশ্যন দিয়া যায়, সেইটো বস্তু দৰকাৰ। মানে তেতিয়াহে আপোনাৰ মানে আমি যিটো ভাবিছোঁ যে এইবিলাক মানে ছেক্স এডুকেশ্যনটো দিয়াৰ ল'ৰা ছোৱালীক দিয়াৰ আগতে মা দেউতাকক এইবিলাক বস্তু জ্ঞান দিয়া খুব দৰকাৰ। এতিয়া আমি যেতিয়া স্কুলত আমি মই নিজেও পেৰেণ্টছ মিটিং কৰোঁ, পেৰেণ্টছ মিটিঙত আমি এতিয়া অনলাইন ক্লাছতো আমি কওঁ যে সদায় আপুনি যেতিয়া অনলাইন ক্লাছ হ'ব মাক দেউতাক থাকিব, কিন্তু যদি মাক দেউতাক দুজনে চাকৰি কৰে তেতিয়া থাৰ্ড পাৰ্চন যে থাকিব লাগিব যিজনে এণ্ড্ৰইড মোবাইলটো ব্যৱহাৰ কৰিব পাৰে। আৰু যেতিয়া মাক দেউতাকে কওক যে আমি অফিচত যাওঁ আমি এতিয়া নোৱাৰিম, তেতিয়া তেওঁলোকৰ আমি এই মডিউলছটো আমি ছেকেণ্ড হাফত পঠিয়াই দিয়া যায় তেওঁলোকক, তেতিয়া আদাৰৱাইজ আমি তেওঁলোকক সদায় এডভাইচ কৰোঁ যে আপোনালোকৰ কোনোবা এজন থাকিব, আপোনালোক নাথাকিলে ককাক আইতাক যোন থাকে নাইবা পেহীয়েক যোন আছে ঘৰত জানা মানুহজন থাকিব, আৰু তাক তেতিয়াও নহয় ডক্টৰ ফেমিলি আছে ডক্টৰবিলাকতো দুজনে ওলাই যাব লাগে, তেতিয়া তেওঁলোকে কণ্টেণ্টখিনি লৈ লয় আমি হোৱাটছএপত মানে তেওঁলোকক দি দিয়ে, তাৰপিছত তেওঁলোকে মানে সেইখিনি গাইড কৰে, সৰু ল'ৰা ছোৱালীবিলাকক সেইখিনি কৰিব পাৰে, অলপ ডাঙৰবিলাকক দি দিয়ে,
डांगोर मिला के इतिया धरक एकेटे जेतु कोसे एतु संभव जे ब्लू फिल्म चाय किबा चाय हेतुत ना अमर कंट्रोल आसे ना मार्क डेटा कर कि तथापि तो मार्क डेटा के आमी जे कइसु जे आपनल के जेतिया क्लास हेक होय जेतिया क्लास आरंभ होय क्लास हेक अपसत जेने के तने कोला मरम आदर करी होलो आपने मोबाइल टु पुरा अटराय राखी कि एटा खुआ मिले एटा रेस दियो खेकिनि मते मोबाइल टु आपने अलप गाइड करनीटर करी सेक्स एजुकेशन क्या पाती जनशिक्षार गोटे सांगरी पे क्या पाती निजर शरीर जना आनक रेसपेक्ट कर এতিয়া কোনোবা এগৰাকী অভিভাৱকে লৰাটোক ধৰা পেলালে বা ছোৱালীটোক ধৰা পেলালে তেওঁলোকে কেনেকৈ তেওঁলোকে আৰম্ভ কৰিছে তেওঁলোকে পৰ্নোগ্ৰাফিক কন্টেন্ট তেওঁলোকে চাবলৈ আৰম্ভ কৰিছে ধৰা পেলালে বা মাক দেউতাকৰ চকুত পৰিছে এতিয়া মাক দেউতাকে কি ধৰণে বুজাব অনুষ্ঠানত সময় কম আছে সবকৈ যদি আমাক বুজায় এইখিনি কথা এতিয়া যিটো মানে ভুল কৰা যায় যেতিয়া আমি লৰা ছোৱালীক মানে ধৰা পেলাওঁ প্ৰথম ভুলটো আমি অভিভাৱকে কৰোঁ আমি মানে সাংঘাতিক ধৰণৰ প্ৰতিক্ৰিয়াটা দি দিওঁ এনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া মারপিট কৰোঁ বা খুব মানে চিঞৰ বাখৰ এনেকুৱা ধৰণৰ আমি এটা আচৰণ কৰোঁ যিটো কারণে মানে সমস্যাটো তেও কোৰপৰা আৰম্ভ হল তেও কেনেকে সলিউশন লৈ যাব সেইখিনি লকে পৰ্যায়টোলে না যায় এতিয়া মই এই অনুষ্ঠানৰ জৰিয়তে কম যে আপোনালোকে যদি তেনেকুৱা ধৰা পেলাইছে বা আপোনালোকৰ মনলৈ ভাব আহিছে যে মামাৰ লৰাছলি ইয়া চাই আছে তেনেহলে সাংঘাতিক ধৰণৰ প্ৰতিক্ৰিয়াটা নকৰি খুব বন্ধুত্বসুলভভাৱে কিন্তু বন্ধুত্ব শব্দটো আপোনালোকে নিজৰ ক্ষেত্ৰত প্ৰয়োগ কৰিবলৈ যাওঁতে এনেকুৱা নহয় যে আপোনালোক আপোনাৰ শিশুজনৰ মাজত কোনো পার্থক্য নাই আপুনি নিজৰ গাম্ভীৰ্যতাখিনি ৰক্ষা কৰি আপুনি শিশুজনক বা আপোনাৰ লৰাজনক আপুনি বা ছোৱালীগৰাকী আপুনি কব লাগিব বহাই লৈ আপোনালোকে দুইজনে খুব সিরিয়াস কিন্তু সিরিয়াসনেসটো আপুনি প্ৰকাশ কৰিবলৈ যাওঁতে এনেকুৱা নহয় যে লৰাজনে আপোনাৰ মুখৰ মানে মনৰ কথাখিনি তেওঁ কবলে আফসোস কৰে বহাই লৈ খুব গভীৰভাৱে দুইজনে আলোচনা কৰক কিয় হেতু তেওঁ চাবলগা হল কি আৰ্ট কি মানে ইচ্ছাৰ কাৰণে তেওঁ হিখিনি চালে সেই কাৰণখিনি প্ৰথমতে জানিবলৈ চেষ্টা কৰক আৰু যেতিয়া আপুনি জানিব যে তেওঁ এইটো কাৰণত চালে তেতিয়া আপোনালোকে বুজাই দিয়ক যে এইখিনি প্ৰকৃততে চোৱাৰ মানে কিমান দৰ প্ৰয়োজনীয়তা আছে বা সেইখিনিয়ে তেওঁৰ জীৱনত কোনটো দিশত কিমান নেতিবাচক প্ৰভাৱ পেলাইছে সেইখিনি তেওঁলোকে ক্লিয়াৰলি তেওঁ বুজাই দিব লাগিব আৰু যিখিনি ভুল হ'ল ভুল বা তেওঁৰ যিখিনি নকৰিব লগা কাম কৰিলে সেই কথাটোক কিন্তু তেওঁ যি মুহূৰ্তৰ পৰা আপোনালোকে ক্লিয়াৰলি বুজাই ক'লে বা ডেফিনেটলি লৰাজনে বা ছোৱালীগৰাকীয়ে নকৰো বুলি ক'ব সেই মুহূৰ্তৰ পৰা কিন্তু একেটা কথাকে পেঘেনিয়াই নাথাকিব যিটো আমাৰ অভিভাৱকসকলে আছে যে বেলেগ কথা এটা যেতিয়া পিছত খং উঠে যে তইটো এনেকুৱাই তইটো এনে কৰ সেই কথাটো আপোনালোকে নকৰিব যেতিয়া সেইটো কৰে শিশুটোৱে যে ভাল হ'বলৈ চেষ্টা কৰি আছে মানে সঠিক পথত গৈ থাকিবলৈ চেষ্টা কৰি আছে তেওঁ নতুনকৈ নিজৰ পৰা প্ৰেৰণা কিন্তু বিচাৰি নাপায় যে মাহঁতেতো দিলে বহু গুরুত্বপূর্ণ প্রত্যেকগৰাকীৰ নিজৰ নিজৰ দৃষ্টিভংগীৰে বহুখিনি গুরুত্বপূর্ণ কথা আপোনালোকে কৈছে আমাৰ হয়তো বহু অভিভাৱক লাভান্বিত হৈছে আপোনালোকৰ কথাখিনিৰ জৰিয়তে পৰামৰ্শখিনি দিয়াৰ বাবে ধন্যবাদ আমাৰ অনুষ্ঠানলৈ অহাৰ বাবে ধন্যবাদ কথাবোৰ খুব সহজভাৱে লোৱাটো হয়তো সময় আহি পৰিছে কিন্তু সহজভাৱে লওঁতে আপোনাৰ শিশুটোৰ কিন্তু আকৌ মোৰ শিশুটোৰ দৰে নহয় আকৌ তেখেতৰ শিশুটোৰ গৰাকীও নহয় প্ৰত্যেকগৰাকী শিশু কিন্তু বেলেগ আপুনি নিজে আপোনাৰ শিশুটিক কি ধৰণে বাছি ল'ব কি পথ আপুনি কেই ধৰণে বুজাব সেইখিনি আপোনাৰ ওপৰতো বহুখিনি নিৰ্ভৰ কৰিব যি নহওক আৰম্ভ কৰোঁ আহকচোন কিছু কথা পাতিবলৈ যাতে আমাৰ শিশুসকল সুৰক্ষিত হৈ থাকে আৰু শিশুসকল সুৰক্ষিত হৈ থকাটোৱে আমাৰ মূল উদ্দেশ্য নহয় জানো ইয়াৰে সৈতে আমাৰ বিদায় লোৱাৰ সময় হৈছে অনুষ্ঠানৰ পৰা নমস্কাৰ Engineering Power Dealer now with free registration insurance and easy finance contact Skylight Automotive Private Limited 7002845016 মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট চুৰিয়া চিমেণ্ট চুৰিয়া চিমেণ্ট অটুট ঘৰ অটুট অসম